নতুনকৈ এটা ভিডিঅ'ত যিখিনি ল'ৰা ছোৱালী আছে পষ্ট গ্ৰেজুৱেট কৰিব লগা অৰ্থাৎ পৰিব খোজা ল'ৰা ছোৱালী তেওঁলোকৰ বাবে এটা নতুনকৈ যিটো এডমিশ্যন দি সেইটো মই তাক গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা জাৰি কৰি দিয়া হৈছে যোৱাকালি সাতাইছ জুন জুন তাৰিখে ত' ন'টিফিকেশ্যনখনত কি আছে আৰু ন'টিফিকেশ্যনখনত কেনেকুৱা ধৰণৰ ডেট থাকিব কেতিয়াৰ পৰা অনলাইন ষ্টাৰ্টিং হ'ব এডমিশ্যনৰ লগতে কিমানখিনি হ'ব আপোনালোকৰ ফিজ যিহেতু চৰকাৰে নতুনকৈ দি দিছে যে ফ্ৰী এডমিশ্যনত অৰ্থাৎ সকলোৱে প'ষ্ট গ্ৰেজুৱেট কৰিব পাৰিব আপ টু প'ষ্ট গ্ৰেজুৱেট সকলোৱে ফ্ৰী এডমিশ্যনৰ জৰিয়তে নিজে নিজে ফ্ৰীতে পঢ়িব পাৰিব তো কেনেকুৱা ধৰণৰ নটিফিকেশ্যন আছেনে নাই তাৰ সম্পূৰ্ণ প্ৰক্ৰিয়া আজি ভিডিঅ'টো আলোচনা কৰিম তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ লগতে প্ৰথমে আপোনালোকৰ ন'টিফিকেশ্যনখনটোক দেখুৱাই লৈছোঁ আপোনালোকক তো সেইখনে যে সেই অফিচিয়েল ন'টিফিকেশ্যন যিটো জাৰি কৰা হৈছিল সাতাইছ জুন তাৰিখে দুহেজাৰ বিছৰ ত' ইয়াত কোৱা হৈছে যিখিনি নেকি নতুনকৈ প'ষ্ট গ্ৰেজুৱেট এডমিশ্যনৰ বাবে এখন কমিটি গঠন কৰা হৈছিল ছাব্বিছ তাৰিখে ত' সেই ছাব্বিছ তাৰিখৰ যিটো নেকি কমিটি তাতে প'ষ্ট গ্ৰেজুৱেট এডমিশ্যনৰ লৈ বিভিন্ন ধৰণৰ কথা উল্লেখ কৰা হৈছে আৰু সেই এডমিশ্যনৰ প্ৰক্ৰিয়া কেনেকুৱা ধৰণৰ হ'ব বা কি কি নতুন বস্তু ইনক্লুড কৰা আছে যিহেতু ক'ভিড নাইণ্টিন বৰ্তমান কেইফালে আছে ত' তাৰ বাবে লক্ষ্য ৰাখি বৰ্তমান চিটুৱেশ্যনৰ ওপৰত লক্ষ্য ৰাখি তেওঁলোকে নতুনকৈ কিছুমান পইণ্ট ইনক্লুড কৰিছে আৰু কিছুমান আগতে থকা কিছুমান নিয়ম নীতি বাতিল কৰিছে তো কেনেকুৱা ধৰণৰ নিয়ম নীতি আছে তাৰে ভিতৰত ট'টেল ছয়টা পইণ্ট তেওঁলোকে এখন অফিচিয়েল নটিফিকেশ্যন জাৰি কৰিছে প্ৰথম পইণ্টটোত আছে যিখিনি কি ল'ৰা ছোৱালী আছে এডমিশ্যনৰ ফিজৰ কথা কৈ আছে ত' এডমিশ্যন যিখিনি কি ল'ৰা ছোৱালী আছে প'ষ্ট গ্ৰেজুৱেট পঢ়িব খোজা তো তেওঁলোকৰ যিখিনি কি ফিজ হ'ব তেওঁলোকৰ ফিজ সম্পূৰ্ণৰূপে মাফ থাকিব কোনো ধৰণৰ এডমিশ্যন ফিজ দিব নালাগে মাত্ৰ তেওঁলোকে আঢ়ৈশ টকা এটা লোৱা হ'ব ত' আঢ়ৈশ টকাটো কিহৰ ফিজ হয় ময়ো ভালদৰে নাজানো কিন্তু আপোনালোকে এডমিশ্যনৰ নামত মাত্ৰ আঢ়ৈশ টকা এটা যাব কোনো ধৰণৰ আগতে যেনেকুৱা ধৰণৰ এডমিশ্যন লওঁতে পইচা গৈছিল তো তেনেকুৱা ধৰণৰ পইচা নলয় চিম্প্লি আঢ়ৈশ টকা ল'ব এডমিশ্যনৰ নামত আৰু যিখিনি নেকি এই যিটো আঢ়ৈশ টকা আপোনালোকৰ সকলোবিলাকতে হ'ব অৰ্থাৎ ডাইৰেক্টলি গুৱাহাটী ইউনিভাৰ্চিটি ডিপাৰ্টমেণ্টতে হওক বা এফিলিয়েটেড কলেজবিলাকতে হওক আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটি ত' সকলোবিলাকতে আপোনালোকৰ যিটো এপ্লিকেশ্যন ফিজ হ'ব আঢ়ৈশ টকা হ'ব আৰু বাকী এপ্লিকেশ্যন ফিজ কোনো ধৰণৰ নাথাকে নেক্সট পইণ্টটোত কোৱা হৈছে ইয়াত কোনো ধৰণৰ কমন এণ্ট্ৰেন্স একজাম কোনো ধৰণৰ পতা নহয় যিহেতু আপোনালোকে গম পায় আগতে পি জি এডমিশ্যন ল'ব বিচাৰোঁতে আপোনালোকে এটা এণ্ট্ৰেন্স টেষ্ট এটা দিব লগা হৈছিল ত' এণ্ট্ৰেন্স টেষ্টত যদি কোৱালিফাই কৰে তেতিয়াহে আপোনালোকে প'ষ্ট গ্ৰেজুৱেট এডমিশ্যন পায় তো এইবাৰ যিটো নেকি দুহেজাৰ বিছ একৈছৰ চেচন তাতে এডমিশ্যনৰ বাবে কোনো ধৰণৰ এণ্ট্ৰেন্স টেষ্ট পতা নহয় তো তেওঁলোকে কৈছে যে যিটো নেকি আগৰ কোৱালিফাই এক্সামিনেশ্যন আছিল তাৰে ওপৰত ভিত্তি কৰি আপোনালোকে এডমিশ্যন দিয়া হ'ব ত' নেক্সট কথা পইণ্টটো কোৱা হৈছে যে এখন কাউঞ্চিলৰ যিটো নেকি ৰিচলিউচন বুলি কোৱা হয় তো ইয়াত ইকনমিকেল উইকাৰ চেকশ্যন যিখিনি নেকি ল'ৰা চলি আছিল তেওঁলোকৰ যিখিনি নেকি টেন পাৰ্চেণ্ট টেন পাৰ্চেণ্ট আনৰিজাৰ্ভ কেটেগৰীৰ পৰা আনি এতিয়া বৰ্তমান টেন পাৰ্চেণ্ট ৰিজাৰ্ভ থাকিব যিখিনি নেকি ইকনমিক উইকাৰ ছেকশ্যন ল'ৰা ছোৱালী আছে অৰ্থাৎ আনৰিজাৰ্ভ অৰ্থাৎ যিখিনি জেনেৰেল ল'ৰা ছোৱালী আছে তেওঁলোকৰ সেই কেটেগৰীৰ ভিতৰত টেন পাৰ্চেণ্ট ৰিজাৰ্ভ থাকিব ই ডাব্লিউ এছ কেটেগৰীৰ ল'ৰা ছোৱালীৰ বাবে আৰু এই যিটো নেকি কণ্ডিশ্যন অৰ্থাৎ এই যিটো নেকি ক্ৰাইটেৰিয়া সেইটো সকলোবিলাকৰ বাবে হ'ব এইটো আপোনালোকে ডিপাৰ্টমে গুৱাহাটী ইউনিভাৰ্চিটি ডিপাৰ্টমেণ্টতে হওক বা এফিলেটেড কলেজবিলাকতে হওক আণ্ডাৰ ইউনিভাৰ্চিটি সকলোৰে একেটাই হ'ব আৰু যিটো নেকি অপেনিং ডেট অৰ্থাৎ ইম্পৰ্টেণ্ট যিটো ডেট যা আপোনালোকৰ যিটো এডমিশ্যন অনলাইন এডমিশ্যনৰ যিটো ডেট সেই প'ৰ্টেল আপোনালোকে প'ৰ্টেলৰ জৰিয়তে অনলাইন যোগে কৰিব লাগিব আৰু সেই পৰ্টেল খোল খাব পোন্ধৰ জুলাই তাৰিখ ৰাতিপুৱা পাঁচটা বজাৰ পৰা তো আপোনালোকে চৰি সন্ধিয়া পাঁচটা বজাৰ পৰা আৰু ইয়াত আপোনালোকে সেই পৰ্টেলত গৈ নেচেচাৰী যিখিনি নেকি ডকুমেণ্টছ আছে ইনক্লুডিং মাৰ্কশ্বিট চাৰ্টিফিকেট ই ডাব্লিউ এছ এইসকলবিলাক আপোনালোকে বেলেগ সময়তো আপলোড কৰিব পাৰিব বুলি কৈছে অৰ্থাৎ সেই প'ৰ্টেলতে আপলোড নহয় ত' দুদিনমান দেৰিকৈ আপোনালোকে আপলোড কৰিলে হ'ব বুলি কৈ আছে লগতে ইয়াত আপোনালোকে নেক্সট যিটো ফাইভ নম্বৰ পইণ্ট যিটো নেকি ফাইভ নম্বৰ পইণ্ট তাতে কোৱা হৈছে যিখিনি নেকি ল'ৰা ছোৱালীয়ে ট্ৰেডিশ্যনেল প্ৰগ্ৰেম ষ্টাডিত এডমিশ্যন ল'ব বিচাৰে অৰ্থাৎ পষ্ট গ্ৰেজুৱেট লেভেলৰ যিখিনি নেকি ট্ৰেডিশ্যনেল প্ৰগ্ৰেম ষ্টাডি আছে তাতে তাৰে ভিতৰত এইট্টি পাৰ্চেণ্ট ৰিজাৰ্ভ থাকিব যিখিনি নেকি গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়িয়েই যিখিনি নেকি গ্ৰেজুৱেশ্যন কমপ্লিট কৰা ল'ৰা ছোৱালী আছিল তো তেওঁলোকক তেওঁলোকক থাকিব এইট্টি পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন আৰু বাকী টুৱেণ্টি পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন থাকিব বেলেগ ইউনিভাৰ্চিটিৰ পৰা অহা অৰ্থাৎ আদাৰ দেন গুৱাহাটী ইউনিভাৰ্চিটিটো পইণ্ট ভালদৰে বুজি পাইছে হয়তো মই আশা কৰোঁ লগতে কোৱা হৈছে যদিহে আপোনালোকৰ কিবা চেইঞ্জেছ আহিব পাৰে ফাৰ্ডাৰ যদি কিবা এনি চেইঞ্জ থাকে সেই চেইঞ্জবিলাক আপোনালোকৰ ছিম্পলি ডাব্লিউ ডাব্লিউ ডট গুৱাহাটী ডট এ চি ডট ইন যিটো অফিচিয়েল পৰ্টেল হয় আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ তাতে মেনচন কৰা থাকিব গতিকে আপোনালোকে ৰেগুলাৰলি ভিট কৰি থাকিব এই যিটো নেকি পৰ্টেল থাকিব আৰু ৰেগুলাৰলি ভিজিট নকৰিলেও হ'ব মই চেনেলত আপোনালোকক দি দিম যদি কিবা নতুন আপডেট দি দিয়ে তো এই যিটো নেকি আপডেট এইটো হয়তো আপোনালোকক সুখবৰ আনিব পাৰে হয়তো তো ইয়াত বিভিন্ন ধৰণৰ সুখবৰ আছে কিছুমান ল'ৰা ছোৱালীৰ বাবে আৰু কিছুমান ল'ৰা ছোৱালীৰ বাবে বহুত হয়তো বেয়া হ'ব হ'ব পাৰে ত' ইয়াত আপোনালোকৰ আগৰ যদি কাৰোবাৰ যিটো নেকি ৰেকৰ্ড সেইটো যদি বেয়া থাকে তেতিয়াহ'লে তেওঁলোকে হয়তো এণ্ট্ৰেন্স নাপাবও পাৰে যিটো নেকি পইণ্ট নাম্বাৰ টুত কোৱা আছে ইয়াত যি হয়তো কোনো ধৰণৰ কমন এণ্ট্ৰেন্স টেষ্ট পতা নহয় ত' সেইবাবে আগতে যদি আপোনালোকৰ যিটো নেকি গ্ৰেজুৱেট লেভেল গ্ৰেজুৱেট লেভেলত যদি আপোনালোকৰ ৰেকৰ্ডবিলাক ভালে আছিল তেতিয়াহ'লে ডেফিনেটলি এডমিশ্যন পাব তো মন কৰিব ইয়াত কোনো ধৰণৰ কমন এণ্ট্ৰেন্স টেষ্ট পতা নহয় ত' চিম্প্লি আগৰ যিটো নেকি ইলিজিবিলিটি বা কোৱালিফাই একজামৰ ওপৰত বেছ কৰি আপোনালোকক এডমিশ্যন দিয়া হ'ব তো এইখিনি চিম্পুল কথা আৰু যদি ফাৰ্ডাৰ কিবা চেঞ্জ আহে ডেফিনেটলি মই ভিডিঅ'টো আপলোড দিম আপোনালোকে চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনটো দবাই থ'ব যাতে সকলোবিলাক আপডেট আগতীয়াকৈ পায় ধন্যবাদ